এখন গাঁৱত হৰি নামৰ এজন মানুহ আছিল। হৰিয়ে এবাৰ বেঙেনাৰ খেতি কৰিছিল আৰু এবাৰ তাৰ বেঙেনা খেতি বৰ ভাল হৈছিল। এদিন হৰিয়ে পৈনত বেঙেনাবোৰ ছিঙি চহৰৰ বজাৰলৈ বিক্ৰী কৰিবলৈ লৈ গৈছিল। বেঙেনা লৈ লওক, বেঙেনা, তাজা তাজা বেঙেনা লৈ লওক, লৈ লওক। সন্ধিয়ালৈকে তাৰ প্ৰায়বোৰ বেঙেনা বিক্ৰী হৈ গৈছিল। মাত্ৰ কেইটামান বেঙেনাহে থাকি গৈছিল আৰু সেইকেইটা বেঙেনা লৈ সি গাঁৱলৈ উভতি আহিছিল। ৰাতিও বহুত হৈছিল আৰু হৰিয়ে তাৰ গৰু গাড়ীখন লৈ আহি আছিল আৰু ৰাস্তাতে এখন বৰ নিজান ঠাই আছিল আৰু সেই ঠাইখনত এজনী চোৰেল আছিল আৰু সেই চোৰেলজনী বহুত দিনৰ পৰা ভোকত আছিল আৰু তাই যেতিয়াই হৰিক সেইফালে পাৰ হৈ যোৱা দেখিলে তেতিয়াই তাইৰ মনত বহুত ফূৰ্তি পালে। আৰে বাহ, আজি বহুত দিনৰ মূৰত এইফালেদি এজন মানুহ পাৰ হৈ গৈছে। আজি মই নিশ্চয় কিবা নহয় কিবা এটা খাবলৈ পাম। মই আজি পেট ভৰাই খাম। তাৰ পাছত চোৰেলজনী হৰিৰ ওচৰলৈ গৈছিলে কিন্তু তেতিয়াই হৰিৰ গৰু গাড়ীৰ পৰা কেইটামান বেঙেনা সৰি পৰিল আৰু সেই বেঙেনাকেইটা চোৰেলজনীয়ে উঠাই ল'লে আৰু ঘূৰাই পকাই চাবলৈ ধৰিলে আৰু চোৰেলজনীয়ে তাৰে এটা বেঙেনা খাই চালে আৰু সেই বেঙেনাটো খাই চোৰেলজনীয়ে বহুত ভাল পালে। আৰে বাহ, এই বস্তুটো খাই ইমান ভাল লাগিছে, মইতো আগতে এনেকুৱা বস্তু কেতিয়াও খাই পোৱা নাই। তাৰপাছত চোৰেলজনীয়ে পটাপট গোটেইকেইটা বেঙেনা খাই পেলালে আৰু তাইৰ ওচৰত এতিয়া এটাও বেঙেনা নাছিল কিন্তু তাইৰ আৰু বেঙেনা খাবলৈ মন গৈছিল। সেইবাবে তাই ভাবিলে তাই হৰিৰ গৰু গাড়ীখনতেই উঠি যাব, তেতিয়া হয়তো তাত তাই আৰু বেঙেনা খাবলৈ পাব। তাৰপাছত চোৰেলজনী জাপ মাৰি গৰু গাড়ীখনত উঠি ল'লে আৰু তেতিয়াই হৰিৰ এনেকুৱা অনুভৱ হ'ল যেন তাৰ গৰু গাড়ীখনত কোনোবা উঠিছে। তেতিয়াই সি পাছলৈ ঘূৰি চালে কিন্তু সি তাৰ পাছফালে একো নেদেখিলে। আৰে এতিয়া মোৰ এনেকুৱা অনুভৱ হৈছিল, মোৰ গৰু গাড়ীখনত কোনোবা জাপ মাৰি উঠিছিল কিন্তু ইয়াত দেখোন কোনোৱেই নাই। হৰিয়ে চোৰেলজনীক দেখা নাপালে আৰু চোৰেলজনী হৰিৰ লগতেই গৈ হৰিৰ ঘৰ পালেগৈ আৰু হৰি ঘৰৰ ভিতৰলৈ সোমাই গ'ল কিন্তু চোৰেলজনী ঘৰৰ ভিতৰলৈ সোমাই নগ'ল আৰু তাই ঘৰৰ বাহিৰতেই ৰৈ সকলোবোৰ হোৱালৈ অপেক্ষা কৰিলে। বিনা, অ বিনা, ক'ত আছানো? মোলৈ এগিলাচ পানী আনাচোন। আপুনি আহিলে ৰ'ব, মই আপোনালৈ পানী আৰু খাদ্য দুয়োটায়ে লৈ আহোঁগৈ। আপুনি হাত ভৰিকেইটা ধুই আহকগৈ যাওক। খাদ্য খাই সকলোবোৰ শুই গ'ল আৰু তেতিয়াই চোৰেলজনী ঘৰৰ ভিতৰলৈ আহিলে আৰু চাৰিওফালে বেঙেনা বিচাৰি ফুৰিবলৈ ধৰিলে আৰু বেঙেনা বিচাৰি নাপাই চোৰেলজনীৰ বহুত খং উঠিল। আৰে সেই বস্তুটো এই মানুহজনে ক'ত লুকুৱাই ৰাখিছে? গৰু গাড়ীখনত সেই বস্তুটো আছিল যেতিয়া তাৰ ঘৰতো সেই বস্তুটো নিশ্চয় আছে। সি ক'ৰবাত লুকুৱাই থৈ দিছে, মই সেই বস্তুটো বিচাৰিহে। তাৰপাছত চোৰেলজনীয়ে ৰাতিপুৱা হোৱালৈ আৰু হৰি শোৱাৰ পৰা উঠালৈ অপেক্ষা কৰিলে আৰু যেতিয়াই হৰি শোৱাৰ পৰা উঠি গা পা ধুই খাদ্য খাই খেতিপথাৰলৈ গ'ল আৰু তেতিয়াই তাৰ পাছে পাছে চোৰেলজনীও গ'ল। হৰিয়ে খেতিপথাৰত কাম কৰিবলৈ ধৰিলে আৰু দূৰৰ পৰাই চোৰেলজনীয়ে ইমানবোৰ বেঙেনা দেখি তাই ফূৰ্তিত ক'ব নোৱাৰা হৈ গ'ল। পাই গ'লো, মই পাই গ'লো, মই ভাল পোৱা বস্তুটো পাই গ'লো। মই গম পাইছিলোঁৱেই এই মানুহজনে সেই বস্তুটো ক'ৰবাত লুকুৱাই ৰাখিছে। মই অৱশেষত সেই বস্তুটো বিচাৰিয়েই ল'লো। তেতিয়াই চোৰেলজনীয়ে এটা এটা কৰি বেঙেনাবোৰ খাবলৈ ধৰিলে আৰু তেতিয়াই হৰি কিছু সময়ৰ বাবে ক'ৰবালৈ ওলাই গৈছিল আৰু তেতিয়াই চোৰেলজনীয়ে গোটেইবোৰ বেঙেনা খাই শেষ কৰি পেলালে। আৰু যেতিয়া হৰি খেতিপথাৰলৈ উভতি আহিল তেতিয়া সেই খেতিপথাৰত এটাও বেঙেনা নেদে দেখি বৰ আচৰিত হ'ল। আৰে অকণমান আগলৈকে দেখোন ইয়াত বহুত বেঙেনা লাগি আছিল আৰু এতিয়া দেখোন ইয়াত এটাও বেঙেনা নাই। হে ভগৱান, এইবোৰ কি হৈ গ'ল? মোৰ দেখোন বহুত লোকচান হ'ল, মোৰ এতিয়া কি হ'ব? তাৰপাছত হৰিয়ে কান্দিবলৈ ধৰিলে কাৰণ তাৰ গোটেইবোৰ কষ্ট অথলে গ'ল। হৰিয়ে তেনেকৈ কন্দা দেখি চোৰেলজনীৰ বহুত বেয়া লাগিল আৰু তাই এতিয়া কি কৰিব একো ধৰিবই পৰা নাছিল। তাই কি কৰিলে হৰিৰ লোকচান নহ'ব তাই এতিয়া সেইটোহে ভাবিলে। মোৰ বাবে সেই মানুহজনৰ বহুত লোকচান হ'ল, মই গোটেইবোৰ বেঙেনা খাই পেলাব নালাগিছিল, ময়ে এতিয়া কিবা এটা কৰিব লাগিব। হৰিয়ে সেইবোৰ কথা ভাবি ভাবি তাৰ গা বেয়া হৈ গ'ল আৰু সি পিছদিনা খেতিপথাৰলৈও যাব নোৱাৰিলে। চোৰেলজনীয়ে সেই কথাটোৰ সুবিধা লৈ তাই খেতিপথাৰলৈ গ'ল আৰু হৰিৰ হৈ খেতিপথাৰত কাম কৰিবলৈ ধৰিলে।
তাৰ পাছত সুৰেলজনীয়ে প্ৰথমে ভালদৰে খেতি পথাৰখন চাফ চিকুণ কৰিলে আৰু তাৰ পাছত বেঙেনাৰ খেতি কৰিবলৈ ধৰিলে আৰু লাহে লাহে বেঙেনাৰ পুলি উলাবলৈ ধৰিলে আৰু সেইবোৰ দেখি সুৰেলজনীয়ে মনত বহুত ফূৰ্তি পালে। আৰে ৱাহ, মোৰ বেঙেনাৰ খেতিত পুলি উলাবলৈ ধৰিছে আৰু কেইদিনমানৰ পাছত বেঙেনাও লাগিব, তেতিয়া কিন্তু বৰ ভাল লাগিব দেই। তাৰ পাছত সুৰেলজনীয়ে পুলিবোৰ ডাঙৰ হোৱালৈ অপেক্ষা কৰিলে, কিন্তু যেনে পুলি তেনেই হৈ আছিল আৰু সেইবোৰ দেখি সুৰেলজনী বৰ চিন্তাত পৰিল। তাৰ পাছত সুৰেলজনী সেই সমস্যাটোৰ সমাধান উলিয়াবলৈ আগতে তাই যি ঠাইত আছিল সেই ঠাইলৈ গ'ল আৰু সেই ঠাইৰ সকলোতকৈ শক্তিশালী সুৰেলজনীক তাই সেই সমস্যাটোৰ কথা ক'লে। আপুনি মোক এই সমস্যাটোৰ সমাধান উলিয়াই দিয়ক, যাতে সেই বেঙেনাৰ পুলিখিনিত অতি সোনকালেই বেঙেনা লাগিবলৈ ধৰে। আরে তই এইবোৰ কি কথা কৈছ, তই আকৌ বেঙেনাৰ খেতি কৰিবলৈ তোৰ কি প্ৰয়োজন হ'ল? আচলতে মই বেঙেনা প্ৰথমবাৰ খাইছিলোঁ, সেইবাবে মই বেঙেনাবোৰ খাই ইমানেই ভাল পালোঁ। মই এজন দুখীয়া আৰু ভাল মানুহৰ গোটেই খেতি পথাৰৰ বেঙেনাবোৰ খাই শেষ কৰি পেলালোঁ আৰু এতিয়া সেই মানুহজন এইবোৰ চিন্তাতে বেমাৰত পৰিছে। মানুহজনৰ তেনেকুৱা অৱস্থা দেখি মই চাই থাকিব নোৱাৰিলোঁ আৰু সেইবাবে মই আকৌ বেঙেনাৰ খেতি কৰিবলৈ লৈছিলোঁ, কিন্তু পুলিবোৰ লাহে লাহেহে বাঢ়িব, তেনেকৈ হ'লে সেই মানুহজনে বজাৰত কি বিক্ৰী কৰিব? তেওঁ যদি বজাৰত বেঙেনা বিক্ৰী কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁ বাৰু তেওঁৰ ঘৰখন কেনেকৈ চলাব? ঠিক আছে ঠিক আছে, তোৰ কথাবোৰ শুনি মোৰ বৰ ভাল লাগিছে। তই যে এজনী সুৰেল হৈও মানুহৰ উপকাৰ কৰিবলৈ বিচাৰিছ, তইতো জানয়েই মই কোনো সুৰেলকেই সহায় কৰিবলৈ অমান্তি নহওঁ, গতিকে মই তোকো সহায় কৰিম, কিন্তু কামবোৰ কঠিন হ'ব, তই পাৰিবিনে নাই? মই কৰিব পাৰিম, কিন্তু আপুনি মোক এইটো কওক, মই কি কৰিব লাগিব? তই ইয়াৰ পৰা 100 মিটাৰ দূৰৈত এটা ক'লা পাহাৰলৈ যাব লাগিব আৰু সেই ক'লা পাহাৰটোৰ পাৰ হ'লেই তই এটা যাদুকৰী পুখুৰী পাবি আৰু সেই পুখুৰীটোৰ পৰা পানী আনি তই তোৰ বেঙেনাৰ খেতিত দিবি। সেই যাদুকৰী পুখুৰীটোৰ পৰা পানী আনি তোৰ বেঙেনাৰ পুলিত দিলে মাহেকৰ মূৰত ডাঙৰ হ'বলগীয়া পুলি 1-2 দিনত ডাঙৰ হ'ব। কিন্তু এটা কথা মন কৰিবি, সেই যাদুকৰী পুখুৰীটোৰ পানী যাতে মানুহে নাখায়। ঠিক আছে হ'ব, মই ধ্যান ৰাখিম, মই এতিয়া যাওঁ, মই অকণমানো সময় বৰবাদ কৰিবলৈ বিচৰা নাই। তাৰ পাছত সুৰেলজনী যেনে তেনে ক'লা পাহাৰটো পালেগৈ আৰু সেই ক'লা পাহাৰটো পাৰ হৈ তাই সেই যাদুকৰী পুখুৰীটো পালে। তাৰ পাছত তাই সেই পুখুৰীটোৰ পৰা পানী লৈ চিধাই তাইৰ বেঙেনাৰ খেতি পালেগৈ আৰু গোটেই বেঙেনাৰ খেতি তাই অলপ অলপ কৰি পানী দিবলৈ ধৰিলে। তাৰ পাছত সুৰেলজনী তাৰ পৰা গুচি গ'ল আৰু পিছদিনা সুৰেলজনী খেতি পথাৰলৈ আহি দেখে গোটেই পুলিবোৰত বেঙেনা লাগি আছে। আৰে ৱাহ, অৱশেষত মই বেঙেনাৰ খেতি কৰিহে এৰিলোঁ, এতিয়া সেই খেতিয়কজন ইয়ালৈ আহি বেঙেনাবোৰ দেখি সি মনত বহুত ফূৰ্তি পাব। এতিয়া সুৰেলজনীয়ে হৰি খেতি পথাৰলৈ অহালৈ অপেক্ষা কৰি আছিল আৰু হৰি যেতিয়া খেতি পথাৰলৈ আহিলে তেতিয়া তাৰ খেতি পথাৰখনত ইমানবোৰ বেঙেনা লাগি থকা দেখি সি তাৰ নিজৰ চকুকেইটাক বিশ্বাসেই কৰিব পৰা নাছিল। আৰে ৱাহ, প্ৰথমে মোৰ খেতি পথাৰৰ পৰা পটককৈ বেঙেনাবোৰ নাইকিয়া হৈ গ'ল আৰু এতিয়া আকৌ মোৰ খেতি পথাৰত গোটেইবোৰ বেঙেনা লাগি আছে। মই মোৰ বেঙেনাখিনি ঘূৰাই পালোঁ মই মোৰ বেঙেনাখিনি। তাৰ পাছত হৰিয়া পৈণত পৈণত বেঙেনাবোৰ চিঙি পাচিত ভৰাবলৈ ধৰিলে আৰু লাহে লাহে গোটেইকেইটা পাচি বেঙেনাৰে ভৰি গ'ল। তাৰ পাছত হৰিয়ে গোটেইকেইটা পাচি গৰু গাড়ীত উঠাই লৈ ঘৰলৈ লৈ গুচি আহিলে আৰু ঘৰলৈ আহি বীণাক সকলোবোৰ কথা ক'লে। কথাবোৰ শুনি বীণায়ে হৰিৰ কথাবোৰ একেবাৰেই বিশ্বাস কৰিব পৰা নাছিল। মোৰ এনেকুৱা লাগিছে আপুনি পাগল হ'ল। আৰে বীণা, মই পাগল হোৱা নাই, তুমি মোৰ লগত ব'লা আৰু নিজ চকুৰে চাই আহাগৈ, তেতিয়াহে তুমি বিশ্বাস কৰিবা। বীণা যেতিয়া বাহিৰলৈ ওলাই আহিয়ে তেতিয়া সঁচাকৈয়ে গৰু গাড়ীখনত বেঙেনাৰ পাচিৰে ভৰি আছিল। বীণায়ে সেইবোৰ দেখি বহুত ভাল পালে, কিন্তু তাইও একো ধৰিব পৰা নাছিল যে আচলতে সেইবোৰ কি হৈ আছিল। তেতিয়াই সিহঁতৰ সন্মুখলৈ সেই সুৰেলজনী আহিল। সুৰেলজনীক দেখি হৰি আৰু বীণায়ে বহুত ভয় খালে।
ভয় কৰিব নালাগে মই তহতক একো নকৰো মই মাত্ৰ তহতক কেইটামান কথা কবলৈহে আহিছো তাৰ পাছত সুৰেলজনীয়ে সিহঁতক সকলোবোৰ কথা কলে মই সদায়েই শুনি আহিছিলো বেয়া সুৰেলহে থাকে বোলে কিন্তু আজিহে গম পালো ভাল সুৰেলো থাকে মই আজিৰে পৰা আপোনাক সদায়েই বেঙেনা খুৱাম